다음에 뭘 할 수 있어 서이기하는 아직 하고 있어 마이너 마크 걸레서 보호린 좋아하나 멀럭수 아픈 나라 도서 몰라가
পচলি কথা নুশুনে না, সেইকাৰণে এতিয়া জ্বলা জ্বলিকে বনালো ভাতকেইটা। সকলোৰে একে কাহিনী দেখোন, মোৰ জনীও একেই দিয়ক। তেন্তে বাইদেউ মই এতিয়া যাওঁ দিয়ক, ময়ো পাৰ্লাৰলৈ যাওঁ ৰ'ব, মাইনাকো লগ পাম একেলগে, তাতে তাইক সুধিব পাৰিম তৰাৰ কথা। অ শুনা, তাইক যদিও তাই নুঠবা কিন্তু, তাই এনেই মাথা চাথা গৰম উঠি আছে, বিয়াৰ কথা শুনিলে হাত জাপ মাৰে, একো নকবা কিন্তু তাইক, নহ'লে তোমাক বেয়াকে ক'ব কিন্তু, পিছত আৰু মোক বেয়া পাবা। এ কওক দিয়ক হে বেয়াকে, মই সেইবিলাক খাতি কৰিবলৈ নাই, এনেও তাইতো মোৰ ছোৱালীৰ দৰেই ন, ক'লে ক'ব আৰু। হয় নেকি, দে তেন্তে, বেছিকৈ টানকৈ নুঠবা আৰু কিবা কিবি উল্টা পুল্টা, তাইৰ খংটো এনেও বেয়া না, যি টি কৰিব। মানুহৰ আগত কিন্তু তুমিয়ে লাজ পাবা, সেইটো মনত ৰাখিবা কিন্তু, তুমি ডাঙৰ। এ বাইদেউ থওক হে, বেলেগৰ কথাত মই কান্দিবলৈ নাই, মোৰ নিজৰ কামটো হ'লেই হ'ল আকৌ, আপুনিতো মোক জানেই মই কেনেকুৱা। তোক আৰু চিনি নাপাম, কিয় হাৰে হাৰে চিনি পাইছোঁ এই 5-6 বছৰতে, মিকুই গৈছিল একদিন তাতে, তই চুৱা পানী মাৰি খেদছা বান্দেৰি, পৰৰ কথা কৈ থাকা তই, তই কিমান ভাল গম পাইছোঁ, জীয়াক জীয়েৰে তোৰ সেই একে মায়াকৰ দৰে একে জীয়াক, তাই আৰু সুধবা সেই তাই কেনে গিলে ভাল পাব নাযায় দুখুনি। বাইদেউ আপুনি আকৌ ভাবত বিফুৰ হ'ল যে, দিয়ক দিয়ক আপুনি ভাবিয়ে থাকক, মই গৈ থাকো দিয়ক, নহ'লে মাইনা এতিয়া ঘৰ ওলাবহি। অঁ সেইকাৰণে যতে আহিবা পিছত কেতিয়াবা ফ্ৰী হৈ কিনে, তুমিতো এনেও বিজি মানুহ না, তোমাৰ কামেই থাকে ইমান, ক'ত নাই ভাবা দিবা, হ'লেও চেষ্টা কৰিবা নাকি। বাইদেউক যে কি কয়, দিয়ক আকৌ কিয় খবৰ কৰিব নাহিম, ওচৰৰ মানুহ তেতিয়া আহিবই লাগিব, আমিয়েতো সহায় কৰিব লাগিব ন বিয়াখনত। ভাল খবৰ পাইছোঁ এতিয়া, এতিয়াতো আহিয়ে থাকিম আৰু বিয়াখন নোহোৱালৈকে, নে কি কয় বাইদেউ, দিয়ক দিয়ক গৈ থাকোঁ দিয়ক, বহুত পলম হ'ল মোৰ। অঁ যাওঁতে, বাই বাই। বাই বাইদেউ। আকৌতো গেল দে কিবাকে, বাপ্পা এনা কামুত দেই, মোৰ এতিয়া কাকে ভাত পানী হ'লা হয়ে উঠিও নাযায়, বাপৰে বাপ, বহিলে একদম আঠা খাই যায়ে, এখন ঘৰত কাম বন নাই নেকি, নিজৰ কামখিনি বাহিৰা বাচনি কেইজনী ভৰ্তি হৈ আছে ঘৰটো, বাপ্পা ঐ টাইম টেবুল নাই, যেতিয়া তেতিয়া আহে আৰু, কামখিনিয়ে নহ'লে তাৰ আপি আহি মোক গালি ধৰিব, তই বোলে ভাতখিনি বনাব পৰা নাই, ময়ে জানো এই কামতে কিমান কামত দিছি, বাপ্পা ঐ ৰক্ষা দে গেল কিবাকে, জলদি জলদি ভাতখিনি বনাওঁ ৰ, বাপৰে ভাতখিনি বনাওঁ নি।